ৰাজু ইংৰাজী নৱবৰ্ষৰ প্ৰথমটো দিন আৰু প্ৰথমটো দিনত ৰাজ্যৰ মঠ মন্দিৰত লোকায়ন্য পৰিৱেশ আৰু ব্যতিক্ৰম নহয় উত্তৰ গুৱাহাটী ডিগেশ্বৰী দেৱালয়, উত্তৰ গুৱাহাটীৰ সীতাচল পাহাৰত অৱস্থিত ডিগেশ্বৰী দেৱালয় পৰে পৰাণৰে ভক্তৰ অনুগমন শাৰী দেখা গৈছে আৰু এয়া হৈছে মূল মন্দিৰ ডিগেশ্বৰী দেৱালয় আৰু কোৱা হয় যে ভাৰতবৰ্ষৰ 18খন পীঠস্থানৰ ভিতৰত অন্যতম হ'ল ডিগেশ্বৰী দেৱালয় আৰু ডিগেশ্বৰী দেৱালয়ত বছৰৰ বিভিন্ন সময়ত যি ধৰণে ফটো দেখা হৈছে তাতকৈ অলপ কিছু ব্যতিক্ৰম আৰু আজিৰ দিনটো দেখা গৈছে যে যিহেতু বছৰৰ প্ৰথমটো দিন গতিকে প্ৰথমটো দিনত দেৱী দৰ্শনৰ বাবে এনেদৰে লোকায়ন্য পৰিৱেশ দেখা গৈছে প্ৰায় বোলে এনেদৰে ভক্তৰ অগণন ভক্তৰ শাৰী দীঘলীয়া শাৰী দেখা গৈছে আৰু মই পোনে পোনে দেখুৱাই আছোঁ নিজৰ দৰ্শকক এনেধৰণৰ দীঘলীয়া শাৰী ডিগেশ্বৰী দেৱালয়ত পৰে পৰা দেখা গৈছে আৰু যিহেতু আজি ইংৰাজী নৱবৰ্ষৰ প্ৰথমটো দিন আৰু প্ৰথমটো দিনতে সংকল্প লৈ সকলোৱে সংকল্প লৈ আগবাঢ়ে যাতে এখন সমৃদ্ধিশালী সুখ শান্তি ঘৰৰ লগতে এখন সুন্দৰ ৰাজ্য হয় সুন্দৰ দেশ হয় সেই সংকল্প লৈ সকলোৱে আগবাঢ়ে চোৱা আজি দেখিবলৈ পোৱা গৈছে ডিগেশ্বৰী দেৱালত পোনে পোনে মই দেখুৱাই আছোঁ নিজৰ দৰ্শকক এয়া এনেদৰে ধূপ দীপ নৈবেদ্য লৈ সকলোৱে ওলাই আহিছে দেৱী দৰ্শনৰ বাবে দেখি দেৱীৰ আশীৰ্বাদ ল'ব দেৱীৰ আশীৰ্বাদ যদি থাকে তেতিয়াহ'লে বছৰটো মংগলময় হয় বুলি ধাৰণা কৰা হয় আৰু সেই উদ্দেশ্যে এনেধৰণে সকলোৱে ওলাই আহিছে আৰু আজি যদি চোৱা হয় যে ৰাজ্যৰ প্ৰতিখন মঠ মন্দিৰতে এনেধৰণৰ আচলতে লোকায়ন্য পৰিৱেশ আৰু আজি ডিগেশ্বৰী দেৱালয়তে এনেধৰণে পৰে পৰা দীঘলীয়া সমাৱেশ দেখা গৈছে আৰু মোৰ সতীৰ্থই দেখুৱাই আছে ইয়াৰ পোনে পোনে নিউজ এইটিনৰ দৰ্শকক আৰু গোটেই মন্দিৰৰ চৌহদতে এনে দীঘলীয়া শাৰী আচলতে যিহেতু দেৱীয়ে সুপ্ৰসন্ন হয় সকলোৱে মংগল কামনা কৰে দেৱীৰ আশীষ লাভৰ কাৰণে সকলোৱে এনেকৈ ধূপ দীপ নৈবেদ্যলৈ আহিছে দেৱী দৰ্শনৰ বাবে আৰু বছৰৰ অন্য দিনতকৈ আজিৰ দিনটোত বেছি দৰ্শনাৰ্থী দেখা গৈছে কিয়নো বছৰৰ আৰম্ভণিটো দেৱী দৰ্শন বা দেৱীৰ আশীষ লাভ কৰি আচলতে আগবঢ়া হয় আৰু পৰিকল্পনা যুগুত কৰা হয় দৃঢ়পঞ্জী যুগুত কৰা হয় আৰু আজিৰ দিনটোত এনেধৰণে দীঘেশ্বৰী দেৱালত সঁচাকৈ এক সুন্দৰ পৰিৱেশত এনেধৰণে সকলোৱে দেৱীক প্ৰাৰ্থনা কৰাৰ কাৰণে ওলাই আহিছে দেৱীৰ পৰা আশীষ লাভৰ কাৰণে ওলাই আহিছে মানে সকলোৰে যাতে সুখ হয় শান্তি হয় তাৰে কামনা কৰোঁ সুখ শান্তি হয় সকলোৰে কি ক'ব দাদা নাই আজি ভালে লাগিছে ক'ৰ পৰা আহিছে প্ৰত্যেকেই তেওঁলোকৰ নিজৰ অভীষ্ট সিদ্ধিৰ উদ্দেশ্যে আহিছে আৰু যিহেতু বছৰৰ প্ৰথম দিনটোত যে দেৱী দৰ্শন কৰি বা দেৱীৰ আশীষ লাভ কৰিলে বছৰটো মংগল হয় বুলি ধাৰণা কৰা হয় আৰু সেইকাৰণে এনেদৰে দীঘলীয়া শাৰী দেখা গৈছে অইন দিনতকৈ কিছু ব্যতিক্ৰম হয় মই পোনে পোনে দেখুৱাই আছোঁ নিজৰ তিনি দৰ্শকক আৰু এনেকুৱা ধৰণৰ দীঘলীয়া শাৰী মন্দিৰৰ চাই চৌহদৰ সকলো দিশতে এনেধৰণে দীঘলীয়া শাৰী দেখা গৈছে আৰু সঁচাকৈ এটা নতুন সংকল্প নতুন উদ্যম লৈ এই নৱবৰ্ষৰ প্ৰথম দিনটোৰ পৰাই বছৰৰ দৃঢ়পঞ্জী আৰম্ভ কৰিব বছৰৰ এই কৰ্মসূচী যুগুত কৰিব আৰু আগুৱাই যাব আগন্তুক দিন যাতে পূৰ্বতকৈ আৰু সুন্দৰ হয় আৰু মংগলময় হয় আৰু লগতে ৰাজ্যৰ শ্ৰীবৃদ্ধি হয় শান্তি শৃংখলা অটুট থাকে সেই কামনা দীঘেশ্বৰী দেৱালয়ৰ পৰা সকলোৱে এতিয়া আঁঠু লৈছে দেৱীৰ ওচৰত।